জানিবলৈ পাই সুখী হৈছোঁ যে অসম লাইভ 24ৰ আজি 5 বছৰত ভৰি দিলে। গতিকে যোৱা 5টা বছৰ অসমৰ ৰাইজৰ সপক্ষত থাকি নিৰপেক্ষ আৰু নিৰ্ভীকভাৱে যি সংবাদ আপোনাসকলে পৰিৱেশন কৰিলে তাৰ কাৰণে মই আপোনাসকলক ধন্যবাদ দিছোঁ আৰু 5 বছৰ পূৰ্ণ হোৱা উপলক্ষে আপোনালোকক শুভেচ্ছা জনাইছোঁ আৰু আগন্তুক দিনতো যাতে আপোনাসকলে নিৰ্ভীকভাৱে অসমৰ জনসাধাৰণৰ স্বাৰ্থত সমাজখনৰ স্বাৰ্থত বিগত দিনৰ নিচিনাকৈ ভালকৈ যাতে নিউজ আপোনালোকে পৰিৱেশন কৰে তাৰ কামনা কৰিলোঁ। জানিবলৈ পাই সুখী হৈছোঁ যে অসম লাইভ 24ৰ আজি 5 বছৰত ভৰি দিলে। গতিকে যোৱা 5টা বছৰ অসমৰ ৰাইজৰ সপক্ষত থাকি নিৰপেক্ষ আৰু নিৰ্ভীকভাৱে যি সংবাদ আপোনাসকলে পৰিৱেশন কৰিলে তাৰ কাৰণে মই আপোনাসকলক ধন্যবাদ দিছোঁ আৰু 5 বছৰ পূৰ্ণ হোৱা উপলক্ষে আপোনালোকক শুভেচ্ছা জনাইছোঁ আৰু আগন্তুক দিনতো যাতে আপোনাসকলে নিৰ্ভীকভাৱে অসমৰ জনসাধাৰণৰ স্বাৰ্থত সমাজখনৰ স্বাৰ্থত বিগত দিনৰ নিচিনাকৈ ভালকৈ যাতে নিউজ আপোনালোকে পৰিৱেশন কৰে তাৰ কামনা কৰিলোঁ। জানিবলৈ পাই সুখী হৈছোঁ যে অসম লাইভ 24ৰ আজি 5 বছৰত ভৰি দিলে। গতিকে যোৱা 5টা বছৰ অসমৰ ৰাইজৰ সপক্ষত থাকি নিৰপেক্ষ আৰু নিৰ্ভীকভাৱে যি সংবাদ আপোনাসকলে পৰিৱেশন কৰিলে তাৰ কাৰণে মই আপোনাসকলক ধন্যবাদ দিছোঁ আৰু 5 বছৰ পূৰ্ণ হোৱা উপলক্ষে আপোনালোকক শুভেচ্ছা জনাইছোঁ আৰু আগন্তুক দিনতো যাতে আপোনাসকলে নিৰ্ভীকভাৱে অসমৰ জনসাধাৰণৰ স্বাৰ্থত সমাজখনৰ স্বাৰ্থত বিগত দিনৰ নিচিনাকৈ ভালকৈ যাতে নিউজ আপোনালোকে পৰিৱেশন কৰে তাৰ কামনা কৰিলোঁ। জানিবলৈ পাই সুখী হৈছোঁ যে অসম লাইভ 24ৰ আজি 5 বছৰত ভৰি দিলে। গতিকে যোৱা 5টা বছৰ অসমৰ ৰাইজৰ সপক্ষত থাকি নিৰপেক্ষ আৰু নিৰ্ভীকভাৱে যি সংবাদ আপোনাসকলে পৰিৱেশন কৰিলে তাৰ কাৰণে মই আপোনাসকলক ধন্যবাদ দিছোঁ আৰু 5 বছৰ পূৰ্ণ হোৱা উপলক্ষে আপোনালোকক শুভেচ্ছা জনাইছোঁ আৰু আগন্তুক দিনতো যাতে আপোনাসকলে নিৰ্ভীকভাৱে অসমৰ জনসাধাৰণৰ স্বাৰ্থত সমাজখনৰ স্বাৰ্থত বিগত দিনৰ নিচিনাকৈ ভালকৈ যাতে নিউজ আপোনালোকে পৰিৱেশন কৰে তাৰ কামনা কৰিলোঁ। জানিবলৈ পাই সুখী হৈছোঁ যে অসম লাইভ 24ৰ আজি 5 বছৰত ভৰি দিলে। গতিকে যোৱা 5টা বছৰ অসমৰ ৰাইজৰ সপক্ষত থাকি নিৰপেক্ষ আৰু নিৰ্ভীকভাৱে যি সংবাদ আপোনাসকলে পৰিৱেশন কৰিলে তাৰ কাৰণে মই আপোনাসকলক ধন্যবাদ দিছোঁ আৰু 5 বছৰ পূৰ্ণ হোৱা উপলক্ষে আপোনালোকক শুভেচ্ছা জনাইছোঁ আৰু আগন্তুক দিনতো যাতে আপোনাসকলে নিৰ্ভীকভাৱে অসমৰ জনসাধাৰণৰ স্বাৰ্থত সমাজখনৰ স্বাৰ্থত বিগত দিনৰ নিচিনাকৈ ভালকৈ যাতে নিউজ আপোনালোকে পৰিৱেশন কৰে তাৰ কামনা কৰিলোঁ।